আমি বহুদিনৰ পৰা ইয়াত এটা অভিযোগ পাই আহিছিলোঁ, ইয়াত বহুত সৰবৰাহ হয় অবৈধ চাউল, বিশেষকৈ খাদ্য নিগমৰ চাউল যিটো দুখীয়া মানুহক অসম চৰকাৰ বা ভাৰত চৰকাৰে দিয়ে ফ্ৰী বিনামূলীয়াকৈ দিয়ে, সেই চাউলটো ইয়াত অবৈধভাৱে বিক্ৰী হৈ আছে আৰু এইটো ভাৰতীয় খাদ্য নিগমৰে চাউল আৰু তাত আমি বস্তা পাইছোঁ আৰু সেই খাদ্য নিগমৰ বস্তাৰ পৰা অন্য বস্তাত কমফৰ্ট হেৰি পেকিং কৰি ইয়াত লৈ আহে আৰু এই বস্তুটো ইয়াত কাটা কৰি লৈ বহুত অবৈধভাৱে সৰবৰাহ হৈ আছে আৰু এই বস্তুটো আমি গম পাই আমি ইয়াত ধৰিলোঁ। আমি বহুদিনৰ পৰাই গম পাই আছিলোঁ এই কথাটো, কিন্তু আজিহে ধৰিলোঁ। আজি ধৰাৰ পিছত আমি ইতিমধ্যে গাড়ীকেইখনক আমি প্ৰশাসনক গতাই দিছোঁ আৰু এই কামটো যিটো খাদ্য নিগমৰ চাউলৰ ব্যৱসায়টো অতি সোনকালে বন্ধ হ'ব লাগে বুলি বন্ধ কৰিব লাগে বুলি মই আমি অসম চৰকাৰক দাবী জনাইছোঁ।